মুখৰ পৰা আদাই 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 আঁতৰি যা মোৰ সন্মুখৰ পৰা যাওঁ যাওঁ মই মোৰ প্ৰভুৰ ওচৰলৈ প্ৰভু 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 এতিয়া কেনে লাগিছে লক্ষ্মী জগতৰ মাতা হৈ তুমি যি ঘৃণনীয় কাৰ্যত লিপ্ত হলা তাৰ পৰিণাম ভোগ কৰিবলৈ সাজু হোৱা আমাৰ সৃষ্টি ধ্বংস কৰিবলৈ গৈ তুমি এতিয়া নিজৰেই লজ্জা নিবাৰণৰ হেতু সৌ অতল গহ্বৰত ডুব গৈ থাকিব আদাই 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 প্ৰভু মোক দৈত্যত পাইছে পাইছে খেদি পৰিছে প্ৰভু মোক দৈত্যৰ হাতৰ পৰা ৰক্ষা কৰক মোক ৰক্ষা কৰক আমাক তুমি স্পৰ্শ নকৰিবা লক্ষ্মী প্ৰভু তোমাৰ তোমাৰ প্ৰায়শ্চিত্ত হ'বলৈ প্ৰায়শ্চিত্ত প্ৰভু অবলে দাঁড়িবই নকৰিবলগীয়া কাম কৰি পেলালো প্ৰভু মোক দৈত্যৰ হাতৰ পৰা ৰক্ষা কৰক দৈত্যৰ হাতৰ পৰা ৰক্ষা কৰাৰ ক্ষমতা আজি মোৰ নাই লক্ষ্মী প্ৰভু দৈত্যৰ আগত মোৰ সুদৰ্শন চক্ৰ প্ৰভু সাধাৰণ অস্ত্ৰত পৰিণত হ'ল প্ৰভু গতিকে তুমি মই দৈত্যৰ পত্নীত্ব গ্ৰহণ কৰাৰ বাহিৰে অন্য কোনো উপায় নাই লক্ষ্মী। মিছা কথা দৈত্যৰ পত্নীত্ব অসম্ভৱ প্ৰভু আপুনিও আজি এনে বাক্য কৰিলা উচ্চাৰণ প্ৰভু মই উচ্চাৰণ কৰা নাই লক্ষ্মী তেন্তে প্ৰভু দৈত্যই জগতবাসীৰ আগত প্ৰভু উচ্চ স্বৰে চিঞৰি কৈ গ'ল প্ৰভু লক্ষ্মীয়ে তাৰ একমাত্ৰ পত্নী অসম্ভৱ মিছা কথা অসম্ভৱ মিছা কথা তুমি দৈত্যৰ পত্নী নহয় প্ৰভু গতিকে প্ৰভু তুমি দৈত্যৰ পত্নীত্ব গ্ৰহণ কৰাৰ বাহিৰে অন্য কোনো উপায় নাই প্ৰভু সেয়েহে এই বৈকুণ্ঠপুৰী প্ৰভু লক্ষ্মী প্ৰভু এই বৈকুণ্ঠপুৰী প্ৰভু তোমাৰ বাবে মোৰ বাবে লক্ষ্মী প্ৰভু এই বৈকুণ্ঠপুৰী তোমাৰ বাবে প্ৰভু চিৰদিনৰ বাবে ৰুদ্ধ হৈ গ'ল তুমি চরিত্রহীনা ক্ষমা করার প্রশ্নই নুঠে তুমি দৈত্যর পত্নী তুমি দৈত্যর পত্নী প্রভু আমি তোমাক আপুনি মোক কক প্রভু আপুনি মোক কক প্রভু আপুনি মোক আমি তোমাক কক প্রভু আপুনি মোক স্পষ্ট কৰি কক প্রভু আপুনি মোক কক প্রভু আপুনি আমি তোমাক কক প্রভু আপুনি মোক কক প্রভু আপুনি মোক আমি তোমাক পরিত্যাগ করিলাম
অবস্থা এতিয়া কি হ'ব প্ৰভু মোৰ অৱস্থা এতিয়া কি হ'ব দেৱী প্ৰভু স্বৰ্গ স্বৰ্গ মৰ্ত্য মৰ্ত্য পাতাল প্ৰভু প্ৰভু এই তিনিও লোকত তুমি লুকাই থাকিও দৈত্যৰ হাতৰ পৰা সাৰিব নোৱাৰিবা লক্ষ্মী যদি তুমি তোমাৰ সতীত্ব ৰক্ষা কৰিব বিচাৰিছা অ প্ৰভু তেন্তে তুমি প্ৰভু হৌ মহাসাগৰত ডুব গৈ থাকিব লাগিব মহাসাগৰত ডুব যাব লাগিব অ লক্ষ্মী হৌ মহাসাগৰত তুমি ডুব গৈ থাকিব লাগিব নাই নাই মহাসাগৰত ডুব যাব লাগিব নাই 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 প্ৰভু আপুনি কি বিধান দিছে মোক পৰিত্যাগ নকৰিব প্ৰভু আপুনি মোক পৰিত্যাগ নকৰিব প্ৰভু গৰ্বিতা নাৰী এই উপযুক্ত শাস্তি যদি তুমি তোমাৰ সতীত্ব ৰক্ষা কৰিব বিচাৰিছা অ প্ৰভু অ দেৱী প্ৰভু তুমি জগতৰ মাতৃ হিচাপে যদি থাকিব বিচাৰিছা প্ৰভু তেন্তে তুমি তোমাৰ বিৰক্তি সাধন কৰিবই লাগিব লক্ষ্মী প্ৰভু মই মৃত্যুৱে শ্ৰেষ্ঠ আপুনি আপোনাৰ সুদৰ্শনেৰে মোৰ মুণ্ড ছেদন কৰি সৌবিশাল মহাসাগৰৰ বুকুত পেলাই দিয়ক মই তাকেই কামনা কৰিছোঁ অ প্ৰভু মই তাকেই কামনা কৰিছোঁ যথা ধৰ্ম তথা জয় যথা ধৰ্ম তথা জয় যাক তুমি বুদ্ধিহীনা জ্ঞানহীন নাৰী বুলি শ্ৰেয় জ্ঞান কৰিছিলা সেই সৰস্বতী আজি তোমাৰ এনে অৱস্থা কৰিলে লক্ষ্মী তিনি কল্প ধৰি অ লক্ষ্মী তিনি কল্প ধৰি তুমি সৌ সাগৰত ডুব গৈ থাকিব লাগিব সময়ত আমি তোমাক কৰিম উদ্ধাৰ চাই লোৱা সকলোৱে আজি যে লক্ষ্মীয়ে প্ৰভু বিষ্ণুৰ সৈতে বৈকুণ্ঠপুৰী সৌনি কৰি আছিল এটি সামান্য ভুলৰ বাবে কক্ষচ্যুত ধূমকেতুৰ দৰে খহি পৰি সৌবিশাল মহাসাগৰৰ বুকুত ডুব যাব লগা হ'ল ডুব যাব লগা হ'ল তুমি তোমাৰ অভদ্ৰতা প্ৰয়োগ কৰি মোকেই জগতৰ অনাদৰ পাত্ৰী কৰি যিদৰে বৈকুণ্ঠৰ দুৱাৰ ৰুদ্ধ কৰি দিলা আজি মই তোমাক দিছো অভিশাপ মোৰ দৰে এদিনাখন তুমিও বৈকুণ্ঠৰ পৰা খহি পৰিবা
হৈ পৰিবা পৰিবা প্ৰভু যাবলৈ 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 ওলালো প্ৰভু জন্মে জন্মান্তৰে আপোনাকে যে স্বামী ৰূপে পাওঁ সময়ত লক্ষ্মীৰ অন্তিম সেৱা কৰিব গ্ৰহণ প্ৰভু লক্ষ্মীৰ অন্তিম সেৱা কৰিব যতেই বিষ্ণু ততেই লক্ষ্মী হৈ এই বৈকুণ্ঠপুৰী শুৱনি কৰি থাকিব লাগিছিল লক্ষ্মী কিন্তু কিন্তু ভাগ্যৰ কি বিড়ম্বনা আমি তোমাক অকালতে হেৰুৱাব লগা হোৱাত আমি যে কি মৰ্মান্তিক বেজান পাইছো লক্ষ্মী আমাৰ হৃদয় ভাঙি চুৰমাৰ হৈ গ'ল লক্ষ্মী প্ৰভু যোৱাৰ আগতে এষাৰ কথা কৈ যাওঁ লক্ষ্মী হয় দৈত্য আমাৰ নহয় লক্ষ্মী একে আকৃতিৰ পানীৰ হাততে নিধন হ'ব লক্ষ্মী বিদায় প্ৰভু লক্ষ্মীয়ে মাগিছো বিদায় বিদায় প্ৰভু বিদায় লক্ষ্মীয়ে বিদায় প্ৰভু লক্ষ্মীয়ে মাগিছো বিদায় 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 জগত পক্ষী লক্ষ্মীয়ে মাগিছো বিদায় বিদায় তোমাক সমস্ত পাপে হাগুৰি ধৰিছে তুমি হও সাগৰৰ ফালে মুখ কৰি আগবাঢ়া পিছলৈ আৰু ঘূৰি নাচাবা লক্ষ্মী নকৰিবা আপোনাকে জানি স্বামী ৰূপে পাওঁ বিদায় বিদায় বিদায়
বিদায় বিদায় বিদায়